সম্পূৰ্ণ গাঁৱৰ পৰিৱেশ এটা তাৰে মাজতে আমি জীয়াই আছোঁ। যিহেতু কাম বনখিনি কৰিব লাগিব আৰু কৰি আছোঁ। এয়া মানে ধান সিজাব লাগিব জলপানৰ কাৰণে। যিহেতু বিহু আহি পালেহি তাৰ বাবে এয়া ধান জাৰি আছোঁ। আৰু আমাৰ পৰানো বেলেগ ভিডিঅ' কি পাব ন, এইবোৰেই দেখাব লাগিব। আৰু এইবোৰ ভিডিঅ'কে আপোনালোকক দিওঁ, কিছুমানে ভাল পায় কিছুমানে বেয়া পায়। আৰু কামৰ মাজতে যিহেতু থাকোঁ সেইকাৰণে এইবোৰ কামকে আপোনালোকক দেখাইছোঁ। আজিকালি কি হৈছে জানেনে, আপোনালোকৰ ফালে হয়নে নহয় মোক ক'বচোন। কাৰোবাৰ লগত যদি লগ হৈ কথা পতা যায় তেতিয়াহ'লে কি হয় জানেনে, কথাত কথা বাঢ়ি যায়, হোৱা নোহোৱা কথা ওলাব। আকৌ ভাল কথা ক'ব গ'লে বেয়াহে কথা ওলাই যায়। আকৌ হয়তো কাৰোবাক ধেমালি কৰিব গ'লে আপুনি অপমানহে পাব পাৰে। গতিকে নিজৰ মাজত নিজে সুখী থাকক। আৰু এইবোৰ কাম আপোনালোকক এইকাৰণে দেখাওঁ, যিসকলে গাঁৱৰ পৰিৱেশবোৰ ভাল পায় তেখেতসকলে এই ভিডিঅ'টো চাব। আৰু মোৰ কামবোৰৰ মাজেৰে মই আপোনালোকক দেখাই আছোঁ। আৰু মেমৰি হিচাপে ৰাখি থৈ দিলোঁ, যিহেতু মাঘৰ বিহু আহি পালেহি। সেইখিনি কাম বনখিনিতো কৰিবই লাগিব। আৰু জানুৱাৰী বুলি কিনো, আমাৰ বাবে সেই তাৰিখটোহে সলনি হয়। 2025 ঠাইত 2026 হ'ল। তাৰিখ বাৰ সময় একেই থাকিলে একো সলনি কৰিব নোৱাৰিলোঁ। না পিকনিক যাব পাৰিলোঁ, না কিবা কৰিব পাৰিলোঁ। আৰু গাঁৱত থাকোঁ দেখাতে আমি বেলেগ ঠাইত গৈ আমি ভিডিঅ' দেখাবও নোৱাৰোঁ, আৰু ভিডিঅ' নেদেখাওঁ। মানে সুবিধা পোৱা চাগে দেখালোঁ হয় আৰু কিন্তু যাবই নাপাওঁ বুজিছে। এইবোৰ কামকে কৰি আপোনালোকক দেখাই থাকোঁ। ভাগৰো লাগি গ'ল, এতিয়া চাহ একাপ খাবলৈ মন গ'ল। মানে কাম কৰি থাকিলে চাহ একাপ হ'লে সঁচাকৈ ভাল লাগে ন, মনটো বহুত ভাল লাগি যায়। ইয়াত চাহ একাপ খাই ল'লোঁ, খাই লৈ মানে সেই যিখিনি ধান আছিলে সেইখিনি সিজাব লাগিব। আৰু সন্ধিয়া সময়ত মই ধানখিনি সিজাই লৈ বতৰো বেয়া আছিলে। আজি সেই ধানখিনি মানে মই মেলিবৰ কাৰণে মানে পথাৰতে নেট পাৰি তাতে ধানখিনি মেলিব লাগিব। এতিয়া গৈ আছোঁ, এই মিষ্টাৰ আৰু মই দুইজন গৈ আছিলোঁ। গতিকে এতিয়া নেটখনতে ধান সিজোৱা বস্তাটো আছিলে, এতিয়া সেই ধানখিনি তাতে মেলি দিম। বতৰ আপোনালোকৰ ফালে কেনেকুৱা জনাবচোন। মানে পথাৰত যে একেদিনাই শুকাই যাব, সেইকাৰণে আজি ধান মেলি দিলোঁ। মানে যোৱা ৰাতি ধান সিজাইছিলোঁ আৰু আজি ধান পথাৰত মেলিবলৈ আহিছোঁ। ছটিৰ সহায়ত মেলিছোঁ। আপোনালোকে বিহু কাম বন কৰিলে নে নাই জনাবচোন। আৰু যদি ওচৰত হয় তেনেহ'লে বিহু খাবলৈ আহিব, মই নিমন্ত্ৰণটো দিছোঁ দেই। আৰু ধান মেলি আছোঁ। চাওকচোন, ঠাণ্ডাও বহুত পৰিছে, কিন্তু নকৰিলে নহয়। আৰু যিহেতু ইমান কষ্ট কৰোঁ ন, ভোগালীটো খাবই লাগিব। বিহু বুলি সকলোখিনি যা যোগাৰ কৰি আছোঁ, আৰু সেইকাৰণে আপোনালোককো দেখাই দিলোঁ। এতিয়া ধানখিনি মেলি দিছোঁ। আৰু এটা বহুত ধুনীয়া ঠাই এডোখৰ মই আপোনালোকক দেখাম, যিহেতু 2-3 দিন গৈ থাকোঁতে দেখি আছোঁ, মনটো একদম সঁচাকৈ বহুত ভাল লাগিছে। চাওকচোন ঠাইখিনি, এয়া দেখিছে নাৰ্জী ফুল। মানে আমাৰ দাদা বৌ হয় ওচৰৰ, তেওঁলোকৰ মানে ঘৰতে এনেকুৱা নাৰ্জী ফুল হৈ আছে। মানে ফটো উঠাব ভালো লগা নাছিলে, কিন্তু আজি মনে নামানিলে। মানে যাওঁতে দেখি গ'লোঁ আৰু অহা বাৰতে মই ফটো উঠাই লৈ আহিলোঁ। চাওকচোন কিমান ধুনীয়া, মানে ফুলে হয়তো আপোনাৰ মনটো সতেজ কৰি ৰাখিব, হয়নে। উপাৰ্জন দিয়ক নিদিয়ক পিছৰ কথা, আপুনি ফুলখিনি দেখিলে আপোনাৰ মনটো এনেই ভাল লাগিব। ইমান ধুনীয়া, মোৰ তাতো আছিলে, কিন্তু এইবাৰ একদম সোমাব পৰা নাই, বহুত সৰি গ'ল আৰু নাই হোৱা। সেইকাৰণে ফুলখিনি দেখি চাওকচোন, এটা পুখুৰী আছে, পুখুৰী কিনাৰে কিনাৰে একদম নাৰ্জী, মানে যেন পাৰ্কহে এনেকুৱা নিচিনা মানে ফিল হৈ গৈছে। আৰু ফুলখিনি দেখাৰ পিছত মনটো সঁচাকৈ বহুত ভাল লাগি গ'ল। চাওকচোন কিমান ধুনীয়া এটা পৰিৱেশ হৈ আছে। এয়া চাওকচোন থোপা থোপে একদম নাৰ্জী। মই কিন্তু সঁচাকৈ বহুত ভাল পাওঁ, কিন্তু ছিঙিবও মন নাযায় আৰু নিচিঙো। এয়া দেখিছে পুখুৰী আৰু ওচৰতে জলকীয়া বেঙেনা আছে। এইজোপা খাচেং টেঙা বুলি কয়, মানে টেঙা মৰা, সেইজোপাও দেখাই দিলোঁ। তাৰে পাছতে আহিলোঁ, ধান যেতিয়া শুকালে মিলত লৈ গ'ল। মিলত লৈ যোৱাৰ পাছতে এয়া দেখিছে উখোৱা ধান। এতিয়া সেয়া ধান মই জাৰিম, চাউলখিনি ওলাব, আৰু আজি মই সান্দহ খুন্দা ভিডিঅ' মই দিম আপোনালোকক। আজি এইখিনিকে দেখালোঁ, আকৌ দুপৰীয়াও হ'ল ন, এতিয়া কণী আনিলে, তাকে সেয়া ৰেচিপি বুলি নহয় আৰু, যিহেতু কাম কৰি আছোঁ আৰু খোৱাটোতো মেইন হয় ন, আৰু দুপৰীয়া টাইমতো ভাত খাবই লাগিব, সেইকাৰণে সেয়াও যোগাৰ কৰিলোঁ। আৰু বাৰীতে যিহেতু শাক বন এইবোৰ থাকে, এয়া লাই শাকৰ চাটনি, আচাৰ, কণীৰ দম, দালি। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। বাই বাই।